সকলোকে নমস্কাৰ জনাইছোঁ। বাৰীৰে শাক পাচলি মানে ফিচাৰী পাৰতে আমাৰ গছ আছে, সেই গছতে এইবোৰ দিছিলে জিকা ভোল মানে ঘৰত খাবৰ কাৰণে যি হৈ আছে নিকিনাকৈ আমি খাব পাৰোঁ। যিহেতু কিনা বস্তুবোৰত বহুত মেডিচিন দিয়া হয়। ধুন্দুলি আৰু আহিলে এওঁ মাছ লৈ আহিছিলে। আকৌ যিহেতু ঔটেঙাও হৈ গ'ল আৰু গৰমো বেছি, সেই ভাবিলোঁ সহজভাৱে বনাই জুতি লওঁ। চাওকচোন কেনেকৈনো বনালোঁ। আৰু ঔটেঙা মাছৰ আঞ্জাখন কাৰ কাৰ প্ৰিয় হয় আৰু কোনে কেনেধৰণে বনায় সেইটো এটা কমেণ্ট কৰিবলৈ কেতিয়াও নাপাহৰিব। ফাইনেলি জালত লগা মাছ, আৰু যিহেতু আমাৰ লোকেল মাছ বেছিকৈ খোৱা হয়, যিহেতু ফিচাৰীৰ পাৰতে জাল পাতিলে মাছখিনি আমি পাই যাওঁ, সেইকাৰণে মানে মাছটো কিনা মাছতকৈ ঘৰৰ মাছ বেছিকৈ আমাৰ খোৱা হয়। সেইটো দেখিছেনে ঔটেঙাটো, যিহেতু গৰম বেছি ন, টেঙা হ'লে এগঢ়া বেছিকৈ খোৱা যাব। একেবাৰে সহজ পদ্ধতিত দুপৰীয়াৰ বাবে মই ঔটেঙা আৰু লোকেল মাছৰ মানে আঞ্জা বনালোঁ। আৰু সেইখন কেৰাহীতে পিঁয়াজ জলকীয়া দি একেবাৰে সহজ পদ্ধতিত বনালোঁ। আৰু কুহুমীয়া পানী লৈ তাতে মই পিঠাগুড়ি দিলোঁ আৰু এতিয়া তাতে দি দিলোঁ, নিমখ দিলোঁ। নিমখ দি এতিয়া ধুনীয়াকৈ উতলি থাকিব লওঁতে মই ঔটেঙা দিলোঁ আৰু এতিয়া ফাইনেলি উতলি আছে। কম সময়তে মোৰ ৰেডি হৈ গৈছে। ইয়াত দেখিছেনে উতলিতে মাছটো দি দিলোঁ। মাছটো দিয়াৰ পিছতে 2 মিনিটমান সময় লাগিলে, বেছি সময় নালাগে। আৰু যিহেতু টেঙা পাচলি হয় ন, আৰু আপোনালোকে এনেদৰে বনাই নে নবনায় সেইটো ক'বলৈ কেতিয়াও নাপাহৰিব। আৰু কাৰ কাৰ প্ৰিয় হয় সেইটো জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই। আৰু যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। বাই বাই।